হেল্ল' ফ্ৰেণ্ডছ, ট্ৰিপল এছ ব্লগছলৈ মই সুনীল শৰ্মাই স্বাগতম জনাইছোঁ। এটা নতুন ভিডিঅ'লৈ আহিছোঁ, নতুন জেগা ফুৰিবলৈ আহিছোঁ আজি, আৰু লগতে আপোনালোককো জেগাখিনি দেখাওঁ বুলি ভাবিলোঁ। ধুনীয়া জেগা আৰু আপোনালোকে জেগাখিনি উপভোগ কৰক, কেনেকুৱা লাগে জেগাটো কমেণ্ট কৰিব। ইয়াতে জীৱ জন্তু থকা এখন পাৰ্ক, হৰিণা আছে, ময়ূৰ আছে, সকলোখিনি জীৱ জন্তু আছে। চ' আপোনালোকক যিমানটো পাৰিছোঁ দেখাবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো চাব আৰু স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। এয়া হৈছে ফুটুকী হৰিণী, ইয়াতে আছে ফুটুকী হৰিণা, আৰু এয়া হৈছে এইবিলাক নামবিলাকতো ডাঙৰ, মানে নানা ধৰণৰ ইয়াত পক্ষী আছে। চব কিন্তু জালনা দিয়া আছে আৰু, কাৰণ সেইকাৰণে হয়তো ফ্ৰীকৈ দেখাব পৰা নাই জালনা দি থোৱাৰ কাৰণে। এয়া চব ময়ূৰে কেনেধৰণে চালি ধৰিছে, ময়ূৰে চালি ধৰাটো দেখিব পাইছোঁ, ভাগ্য ভাল। আপোনাৰ ময়ূৰ আছে, বহুত আছে এইফালে চাওক, আৰু এটা ময়ূৰে চালি ধৰি আছে। এয়া চাওক, দুটা ময়ূৰে একেলগতে চালি ধৰি থকা দেখিছোঁ, আপোনালোককো দেখাইছোঁ। এয়া চাওক কি সুন্দৰ, কি সুন্দৰ লাগিছে চাওক, ইমান ধুনীয়াকৈ চালি ধৰি দিছে। বহুত মানুহো হয় ইয়াত চোৱা, কিন্তু ইয়াত সোমাবলৈ কাৰণে টিকেট কাটিব লাগে 20 টকা লয় প্ৰতিজন মানুহৰ পৰা, আৰু আপুনি যদি মোবাইল লৈ যায় 20 টকা ল'ব, আৰু যদি কেমেৰা লৈ যায় 40 টকা কৰি ল'ব। ইয়াত হৈছে বান্দৰ, বান্দৰ খাবলৈ কিমান ধুনীয়া বস্তু দিছে, ব্ৰেড দিছে, কল দিছে। এইকেইটা হ'ল আপোনাৰ দুটা আছে পহু, কেটেলা পহু, কিন্তু ভিতৰত সোমাই আছে, ভাল ধৰণে দেখিব নাপালোঁ, ঘূৰি আছে। আৰু ইয়াত আছে কাছ, এইবিলাক হ'ল কাছ। উইণ্ডি চিলড্ৰেনছ পাৰ্ক, এইবিলাক চব কি ধুনীয়া জেগা, কিমান সুন্দৰকৈ ৰাখিছে। জেগাবিলাক নিশ্চয় আপোনালোকে চাই ভালেই পাইছে চাগৈ, সম্পূৰ্ণকৈ চাব ভিডিঅ'টো শেষলৈও, আৰু আছে বহুত ধুনীয়া বস্তু দেখাবলগীয়া। চ' যিমানখিনি আছে সকলোখিনি দেখাম। ইয়াতে আছে আপোনাৰ হৰিণা আছে, কিন্তু ডাঙৰ ডাঙৰ, বহুত দূৰত আছে, তথাপিও মই চাওঁচোন কিমান দূৰ দেখাব পাৰোঁ। এইবিলাক চব চব ঘূৰি আছে, বহুত ডাঙৰ ডাঙৰ, গৰুৰ নিচিনা একোটা একোটা হৰিণা। খাই বৈ ঘূৰি আছে, আৰু এইটো এটা শিয়ালৰ প্ৰজাতি হয়, অকল এটাই আছে, একে জেগাত ৰখি নাথাকে, খালি দৌৰি থাকে ইফালৰ পৰা ইফালে। এইকেইটা হ'ল বগা ময়ূৰ, এইকেইটা আমাৰ ইণ্ডিয়ান বগা ময়ূৰ বুলি কয়। আৰু ইয়াতে এখন বাচ্চাবিলাক খেলিব পৰা
সুবিধা কৰিও ৰাখিছে গাৰ্ডেন যেতিয়া সকলো খেলা ধূলা কৰে ল'ৰা ছোৱালীবিলাক আৰু এইকেইটা হ'ল আপোনাৰ ইমান ডাঙৰ ডাঙৰ চৰাই চাওকচোন কিন্তু ইহঁতে উৰিব নোৱাৰে মানুহ বহি দিলেও পিঠিত লৈ যাব ইমান ডাঙৰ আৰু বান্দৰে আপেল খাই আছে বহিলে আপেল কল পৰিৱেশটো চব ইমান সুন্দৰ গছ গছনি সেউজীয়া পৰিৱেশ চিলনি আৰু ইয়াতে আছে হৰিণা 25 কেজিৰ পৰা 45 কেজি পৰ্যন্ত ওজন হয় আৰু এয়া ইয়াতে আছে আপোনাৰ কাছ ঢেৰ আছে সৰু সৰু বাম কাছ হয় এইবিলাক পানীত নাথাকে এইবিলাক বামতে থাকে চব কাছ সৰু আছে ডাঙৰ আছে আৰু